হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্নিং সকলোকে। আৰু মই এতিয়া স্কুল গৈ আছো, স্কুলত আজি প্ৰি বিহু হ'ব আৰু সকলোকে দেখাম। আপোনালোকে সকলোৱে ভিডিঅ'টো সম্পূৰ্ণকে চাই থাকিব। আমি আমাৰ ষ্টুডেণ্টৰ লগত কেনেকৈ বিহু উদযাপন কৰোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব। আৰু এইখিনিতে আপোনালোকক মই এটা কথা জনাওঁ যে কিছুমান মই ট্ৰেকত লগোৱা গান চেঞ্জ কৰি তাৰ ঠাইত বেলেগ মিউজিক দিছোঁ, কাৰণ কপিৰাইট আহিব পাৰে। তেন্তে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বলক কি ক'ব। নমস্কাৰ, আজিৰ এই বাচমানৰ যি প্ৰাণ ৰঙালী বিহু, লগতে প্ৰাণ ঈদ উল ফিতৰৰ যি উৎসৱ, এই উৎসৱটোত উপস্থিত থকা সন্মানীয় অধ্যক্ষ মহোদয়, সহ অধ্যক্ষ মহোদয়া, কৰ্মকৰ্তাসকল, মোৰ সহকৰ্মীসকল, লগতে আপোনালোক অভিভাৱকসকল আৰু মৰমৰ ছাত্ৰ জনাইছোঁ। আৰু আজিৰ এই অনুষ্ঠানটি পতাৰ এটাই উদ্দেশ্য যাতে আমাৰ এই কণ কণ ল'ৰা ছোৱালীসকলক আমি বিহু কেনেকৈ উদযাপন কৰিব পাৰি, ঈদ কেনেকৈ উদযাপন কৰিব পাৰি, আমি তাকে পৰিচয় কৰাৰ ইয়াত এটা সামান্য প্ৰয়াস কৰা হৈছে। প্ৰত্যেকটো উৎসৱ আমি আচলতে আমাৰ স্কুলত আমি অনুষ্ঠিত কৰোঁ যাতে তেওঁলোকে অকণমান হ'লেও অকণ্য জ্ঞান আমি দিব বিচাৰোঁ, সেইটোৱে আমাৰ উদ্দেশ্য। আৰু সেই উদ্দেশ্য আগত ৰাখি আমি আজি এই অনুষ্ঠানটি উদযাপন কৰিবলৈ ওলাইছোঁ। আৰু এই অনুষ্ঠানটিত যাতে আপোনালোকে শেষলৈকে আমাক সহায় সহযোগিতা আগবঢ়ায় তাৰেই কামনা কৰিছোঁ। ৰঙালী সুৰু যে অভুমুকি মাৰিলে, অ প্ৰকৃতি সুৱনি হৈ মৰম জান গাভৰু হৈ। পানী খালে
ৰসকি যবনিয়া তৰু গেজপতা বিৰি দিঙিত পিন্ধা দেখি চলে নাই থৰ লাগি সাসাই হিপাকে হিপাকে সুসুক সামা এই ঘাটলৈ আহিব ভুমুকি তোমাৰি বনে পাই ভালে ৰহনীয়া গাভৰু ৰসকি যবনিয়া তৰু আমি তাৰে ৰহনীয়া গাভৰু ৰসকি যবনিয়া তৰু গেজে পতা বিৰি দিঙিত পিন্ধা দেখি চলে নাই বোলো থৰ লাগি সাসাই হিপাকে হিপাকে সুসুক সামা এই ঘাটলৈ আহিব ভুমুকি তোমাৰি বনে গানত নে পড়া ছোৱালী যিদিনা তোমাকে মই প্ৰথম দেখিলো সেইদিনাই তোমাৰে মই প্ৰেমত পৰিলো যিদিনা তোমাৰে মই প্ৰথম দেখিলো মিঠা হাঁহিতিৰে জানুই বেকা চাৱনিৰে জগালা বুকুত মোৰ মৰম হৈ জালৈ ফাগুনৰ ৰঙাকৈ শিমলু শয়নে সপোনে তোমাক পাব যিদিনা আহিবা মোৰ হৈ লগৰি সেইদিনাই ফুৰিব মোৰ মনৰ ফুলনি কাষতে বহাই লৈ তোমাক মৰম কৰিবলৈ মোৰে মন বলিয়া দি জানো মিলি এটা গীতি গাবলৈ ওলাইছো তাতে যদি কিবা ভুল ভান্তি হয়
ক্ষমা করব। আল্লাহ তেরা হ্যায় এহসান রোজ নমাজে ওর কুরআন হ্যায় সব রূহে ঈমান আমরে রমজান নূরে রমজান নূরে রমজান নূরে রমজান আমরে রমজান বিচ আজি রোজা ইট ইজ দ্য গ্রেটেস্ট ফেস্টিভাল অফ মুসলিমস ইট ইজ সেলিব্রেটেড আফটার দ্য হোলি মান্থ অফ রমাদান People wear new clothes and wish Eid Mubarak to everyone. Yeah.
জুনে বাল হইয়া কাকর জুনে বাল হইয়া রাত রে দুনিয়া তুমি ভমত ধুনিয়া কাকাই তিয়া কে জানি সুরালি হই কে জানি সুরালি হই জানি এ মাতে মুখ হিন্দুলি কাকাই কি মিশি কি হাহি মারি তিনি আলিত লগে পাই তিনি আলিত লগে পাই নি ইসান বুলতে মাঝে হো ইহ তলা দাই ইয়াসিলু ইহ তলা দাই ইয়াসিলু ইহ সাত নিতাই গোলু কাসো এক জনি সরে সামহ কে হই সজিনা হুয়া মা কে হই সজিনা হুয়া মা কে হই সজিনা ও তাতে নিয়ে লাবগা বাসন বেসে নিমাই হনু রুজানা উপায় নাই দিয়া কুন পাতি বোরে দিয়া কুন পাতি বোরে হো সারে আমাক বিহুর উপহারও দিলে। আর যদি মোৰ এই ভিডিওটো ভাল পাইছে তেনেহলে লাইক কমেন্ট শেয়ার আর চ্যানেলটো সাবস্ক্রাইব করে দিব। আজিলৈ বাই বাই।